হঠাৎ দাওঁকৈ জ্বলি উঠিল এখন যাত্ৰীবাহী বাছ। জীৱন্তে অগ্নিদগ্ধ বাৰটিকৈ শিশুসহ বহু লোক। বান সাহায্য শিবিৰৰ পৰা ঘৰলৈ উভতাৰ পথতে ঘটে অথন্তৰ। ভালদৰে মন কৰক এই দৃশ্যসমূহলৈ। যাত্ৰীৰে ভৰি থকা এখন বাছ হঠাৎ হৈ পৰে অগ্নিদগ্ধ। এই দৃশ্য পাকিস্তানৰ বিধ্বংসী বানে কোঙা কৰা দেশখনত এইবাৰ আন এক শোকাবহ ঘটনা। বহুদিনৰ অন্তত বান সাহায্য শিবিৰৰ পৰা বহু লোক এই বাছখনতে উভতি গৈ আছিল নিজ ঘৰখনলৈ, আৰু সেই সময়তে চলন্ত বাছখন দাওঁ দাওঁকৈ জ্বলি উঠে আৰু তাৰ পাছতে মৃত্যু হয় বাৰটিকৈ শিশুসহ মুঠ 18গৰাকীকৈ লোক। মুঠ 35গৰাকী বানপীড়িত লোক ঘৰলৈ উভতি আহি আছিল বাছখনত, য'ত আছিল বহুকেইটা শিশু। এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে কেনেকৈ হঠাৎ জ্বলি উঠিল যাত্ৰীৰে ভৰি থকা বাছখন। পাকিস্তানৰ প্ৰশাসনে জনোৱা অনুসৰি বাছখনৰ এয়াৰ কণ্ডিচনৰ ছিষ্টেমত দেখা দিয়া কিছু সমস্যাৰ বাবে এই ঘটনা ঘটে, কিন্তু বৰ্তমানো ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে পাকিস্তানৰ প্ৰশাসনে। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।